নমস্কাৰ কৃষক বন্ধু বান্ধৱসকল আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ আকৌ এটা নতুন ভিডিঅ'লৈ কৃষক বন্ধু বান্ধৱসকল আজি আপোনালোকৰ সৈতে ধনিয়া খেতিৰ ওপৰত কিছু আলোচনা কৰিম আপোনালোকে স্ক্ৰীণত দেখিবলৈ পাইছে পূজা গ'ল্ড কোম্পানীৰ হাইব্ৰীড ধনিয়াৰ পাঁচশ গ্ৰামৰ পেকেট আমি বীজৰ দোকানত দুই ধৰণৰ ধনিয়াৰ বীজ লাভ কৰোঁ এটা হৈছে হাইব্ৰীড এইটো আপোনালোকে দেখিবলৈ পাইছে নহয় ৰঙা বীজ এইটো হৈছে হাইব্ৰীড আৰু এইটো হৈছে আমাৰ লোকেল ধনিয়াৰ বীজ আমি কোনটো ধনিয়াৰ খেতি কৰিম এতিয়াৰ দিনত কৃষক বন্ধু বান্ধৱীসকল আমি যদিহে ঘৰতে খোৱাৰ বাবে সুগন্ধি ধনিয়াৰ খেতি কৰিব বিচাৰোঁ তেতিয়াহ'লে আমি লোকেল ধনিয়াৰ খেতিটো কৰিব পাৰিম লোকেল ধনিয়াৰ যিটো গোন্ধ গোন্ধটো খুবেই ভাল হয় আৰু বিশেষকৈ আমি ঘৰতে খোৱাৰ বাবে উৎকৃষ্ট ধনিয়া আমি লোকেল ধনিয়াৰ খেতিয়ে কৰিম বা কৰিব পাৰোঁ আৰু যদি আমি হাইব্ৰীড ধনিয়াৰ খেতি কৰোঁ ইয়াৰ গছবিলাক ডাঙৰ হয় এডাল বা দুডাল ধনিয়াত এমুঠা হয় কিন্তু ইয়াৰ যিটো গোন্ধ গোন্ধটো এই লোকেল ধনিয়াতকৈ কম এই হাইব্ৰীড ধনিয়াটো খেতিয়ক বন্ধু বান্ধৱসকল আমি ইয়াক বিজনেছ ভিত্তিক যদিহে আমি বজাৰত বিক্ৰী কৰিম বেছিকৈ ধনিয়া খেতি কৰোঁ এডাল বা দুডাল ধনিয়াত এমুঠা হ'ব লাগে তেতিয়াহ'লে আমি এই হাইব্ৰীড ধনিয়াটোৰ খেতি কৰিব পাৰিম যিটো আপোনালোকে মোৰ হাতত দেখিবলৈ পাইছে এইটো পেকেট এই বীজটোৱে এইটো পেকেটৰ ভিতৰত আছে মই আপোনালোকক দেখাৰ বাবে এইটো সৰু পেকেটত কেইটামান ধনিয়া বীজ লৈ আহিছোঁ তো কৃষক বন্ধু বান্ধৱ ধনিয়া ধনিয়াৰ বজাৰত সকলো সময়তে আমি ডিমাণ্ড পাওঁ গ্ৰাহকে ধনিয়া খুবেই পচন্দ কৰে বিশেষকৈ লোকেল ধনিয়াটো এই লোকেল ধনিয়াটো আপোনালোকে কি কৰিব যেতিয়া কিনি আনিব প্ৰথমতে বীজটো নতুন নে পোৰাণ সেইটো আপোনালোকে চাই ল'ব কাৰণ পোৰাণ বীজ ক্ৰয় কৰি আনিলে বীজটো জাৰ্মিনেশ্যন নহ'ব দুই নম্বৰ আপোনালোকে কৃষক বনাব নোৱাৰোঁ বীজটো চৌব্বিছ ঘণ্টাৰ বাবে পানীত তিয়াই ৰাখিব এইটো বীজ তাৰপিছত আপোনালোকে উঠাই কিনে ইয়াক মূল পথাৰত ছটিয়াব আৰু মূল পথাৰত কোনো ৰাসায়নিক সাৰ দিব নালাগে ধনিয়া খেতিত আপোনালোকে যিমান পাৰে গোবৰ সাৰ পচন সাৰ তাত প্ৰয়োগ কৰিব আৰু বীজটো যেতিয়া পানীত আপোনালোকে তিয়াই থ'ব চৌব্বিছ ঘণ্টাৰ বাবে পানীৰ ওপৰত যিকেইটা বীজ ভাহি উঠে ওপঙি উঠে তো সেইবিলাক বীজ পেলাই দিব আৰু হাইব্ৰীড ধুনীয়াৰ ক্ষেত্ৰত আপোনালোকে এটা মেহনত কৰিব লাগিব এই বীজটো বেছিকৈ ইয়াত ফালা বীজ আপোনালোকে লাভ নকৰিব বীজবিলাক গ'ল হয় গতিকে আপোনালোকে হাতেৰে এনেকৈ পিহি কিনে বীজবিলাক দুফালা কৰি দিব যাতে বীজবিলাকৰ কোনো ক্ষতি নহয় তেতিয়া আপোনালোকে দুটা গছ লাভ কৰিব এই বীজবিলাক আপোনালোকে এতিয়াৰ দিনত বীজৰ দোকানতে লাভ কৰিব আপোনালোকে আনক ধনিয়া খেতি কৰক আৰু ধনিয়া খেতি আপোনালোকে বীজবিলাক ছটিয়াৰ পিছত কিহক বন্ধু বান্ধৱীসকল ওপৰত কলপাত নাইবা কিবা এটা আপোনালোকে প্লাষ্টিক হওক বা কিবা এনেকুৱা গছৰ পাতটাত আপোনালোকে সেই মাটিৰ ভিটাটোৰ ওপৰত দি থৈ দিব যিহেতু ধনিয়া গছতে কিছুদিন সময় লাগে দহৰ পৰা পোন্ধৰ দিন সময় লাগে তো আপোনালোকে কেইটামান দিন অপেক্ষা কৰিব লাগিব তাৰপিছত আপোনালোকৰ ধনিয়াবিলাক খুব সোনকালে জাৰ্মিনেশ্যন এটা হৈ যাব তো আশা কৰোঁ খেতিয়ক বন্ধু বান্ধৱীসকল আপোনালোকে আজি ভিডিঅ'টো চাই ভাল পাব তো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু নিতৌ আপোনালোকে এনেকুৱা ধৰণৰ ভিডিঅ' এইটো চেনেলৰ যোগেদি পাই থাকিব তো ধন্যবাদ জয় অসম